এই মুহূৰ্তত অসমটোতে দৰ্শকসকলক দিবলৈ লৈছে এটা ব্ৰেকিং নিউজ। দক্ষিণৰ পৰা মানকাছাৰ জিলাৰ ভাৰত বাংলাদেশ সীমান্তৰ কানাইমৰা দ্বীপচৰত নিশা সীমান্ত সুৰক্ষা বাহিনীৰ চোৰাং বেপাৰীলৈ গুলী চালনা। সীমান্ত সুৰক্ষা বাহিনীৰ গুলীত চোৰাং বেপাৰী এজন নিহত হৈছে। নিহত চোৰাং বেপাৰীজন কানাইমৰা গাঁও গমেশ উদ্দিনৰ পুত্ৰ আশ্ৰাফুল হক বুলি চিনাক্ত কৰা হৈছে। আমি জনাইছোঁ দক্ষিণ হালমৰা মানকাছাৰ জিলাৰ ভাৰত বাংলাদেশ সীমান্তৰ কানাইমৰা দ্বীপচৰত নিশা সীমান্ত সুৰক্ষা বাহিনীৰ চোৰাং বেপাৰীলৈ গুলী চালনা। সীমান্ত সুৰক্ষা বাহিনীৰ গুলীত এজন চোৰাং বেপাৰী নিহত হয়। নিহত চোৰাং বেপাৰীজন হৈছে কানাইমৰা গাঁও গমেশ উদ্দিনৰ পুত্ৰ আশ্ৰাফুল হক বুলি চিনাক্ত কৰা হৈছে। ঘটনাস্থলীৰ পৰা সীমান্ত সুৰক্ষা বাহিনীয়ে সাতটা গৰু উদ্ধাৰ কৰে। বৰ্তমান মৃতদেহটো খাৰুৱা বান্ধা আৰক্ষী চকীলৈ আনি মৰণোত্তৰ পৰীক্ষাৰ বাবে ধুবুৰীলৈ প্ৰেৰণ কৰাৰ ব্যৱস্থা কৰিছে। পুনৰবাৰ অসমটোতে দৰ্শকসকলক জনাইছোঁ দক্ষিণ হালমৰা মানকাছাৰ জিলাৰ ভাৰত বাংলাদেশ সীমান্ত কানাইমৰা দ্বীপচৰত নিশা সীমান্ত সুৰক্ষা বাহিনীৰ চোৰাং বেপাৰীলৈ গুলী চালনা। সীমান্ত সুৰক্ষা বাহিনী গুলী চালনাত এজন চোৰাং বেপাৰী নিহত হয়। নিহত চোৰাং বেপাৰীজন হৈছে কানাইমৰা গাঁও গমেশ উদ্দিনৰ পুত্ৰ আশ্ৰাফুল হক। ঘটনাস্থলীৰ পৰা সীমান্ত সুৰক্ষা বাহিনীয়ে সাতটা গৰু উদ্ধাৰ কৰে। বৰ্তমান মৃতদেহটো খাৰুৱা বান্ধা আৰক্ষী চকীলৈ আনি মৰণোত্তৰ পৰীক্ষাৰ বাবে ধুবুৰীলৈ প্ৰেৰণ কৰাৰ ব্যৱস্থা কৰিছে। মানকাছাৰ পৰা মিজানুল ইছলাম, অসম টুডে'।